সোনাপুৰত ভয়ংকৰ ৰূপ লৈছে কোভিড-19-এ অঞ্চলটোত ইতিমধ্যে প্ৰতিদিনে বৃদ্ধি পাব ধৰিছে কোভিড আক্ৰান্তৰ সংখ্যা কিছুদিন পূৰ্বে সোনাপুৰ ৰাজহ চক্ৰৰ অন্তৰ্গত 12 মাইলৰ এটি সিমেন্ট কাৰখানাত 21 জনকৈ লোকৰ দেহত কোভিড পজিটিভ পোৱাৰ পাছত দেওবাৰে ৰাজহ চক্ৰটোৰ অন্তৰ্গত মৰাকদুলা স্থিত মেঘা মেটেল নামৰ কাৰখানাটোত পুনৰ 21 জন লোকৰ দেহত কোভিড পজিটিভ ধৰা পৰে যাৰ বাবে আজি কামৰূপ মহানগৰ জিলা প্ৰশাসনে কণ্টেইনমেণ্ট জ'ন ঘোষণা কৰে 50 জনক হেৰি কৰা হৈছিল আপোনাৰ টেষ্ট কৰা হৈছিল তাৰে মাজত 21 জনৰ পজিটিভ ওলাইছে আৰু বাকী কেইজন নেগেটিভ আছে যি 21 জনৰ আপোনাৰ হেৰি হৈছিল পজিটিভ ওলাইছিল তেওঁলোকক কিছুমান ডিষ্ট্ৰিক্টত লৈ গ'ল 10 জন আৰু আপোনাৰ এইটো কি কয় সৰু হজ্জাত লৈ গৈছে 11 জনক এম্বুলেঞ্চ আহি ইয়াতে মেডিকেল টীম আহিছিল আহি কিনে আমাক টেষ্ট কৰিছে আৰু এতিয়া আমি ভিতৰত যিকেইজন আছোঁ গোটেইকেইটা আমাৰ নেগেটিভ থকা কেইজন আমি ইয়াতে আছোঁ তাৰপিছত আজি আহি কিনে এইটো বেনাৰটো লগাই দি গৈছে আৰু কালি তেতিয়া আমাৰ 50 জন মানুহ আছিল কাম কৰি থকা নাই কালিতো ছানডে আমাৰ ৰেষ্টে গোটেই ৰেষ্টতে আছিল আমাৰ 50 জন আছিল তাৰে মাজত 21 জন আপোনাৰ হেৰি হৈ গ'ল আৰু বাকী কিছুমান বাহিৰত থাকে সেইবিলাকো নেগেটিভ তেওঁলোকে বাহিৰতে আছে আৰু বাকী আমি 19 জন মানুহ এতিয়া ইয়াতে আছোঁ আমাৰ এতিয়া দুটা প্ৰডাক্ট আছে এটা হ'ল মেঘা মেটেল আৰু এটা হ'ল মেঘা কোৱালিটি ফুডছ ইফালে কাৰখানাটো কণ্টেইনমেণ্ট জ'ন ঘোষণা কৰাৰ পাছতেই আশে পাশে থকা বাসিন্দাসকল সচেতন হোৱা পৰিলক্ষিত হৈছে আৰু এই ক্ষেত্ৰত কোনেও যাতে কাৰখানাটোৰ আশে পাশে নাযায় তাৰ বাবেও স্থানীয় ৰাইজে আহ্বান জনাইছে আমাৰ গাঁওখিনিতো গোটেইখিনি এতিয়া সচেতন হৈছে গোটেই মানে বিনা কাৰণত ঘৰৰ পৰা নোলায় আৰু কণ্টেইনমেণ্ট জ'ন ৰখা হৈছে চৰকাৰৰ ফালৰ পৰা এই ঠাইখিনি যিটো আমাৰ মেঘা মেটেল ফেক্টৰী যিটো ওলাইছিল মৰকদোলা গাঁৱত সেইটো প্ৰশাসনৰ পৰা একে সম্পূৰ্ণ মানে কোৱাৰেণ্টাইন জ'ন বুলিকে হিচাপ কৰা হৈছে হয় ঘোষণা কৰা হৈছে সেইকাৰণে সকলো মানুহে মানে ইয়াত ওচৰত অহাটো বন্ধ কৰি দিছে আৰু কিবা প্ৰয়োজন হ'লে মানে সিহঁতৰ মানুহ মানে প্ৰশাসনৰ পৰা যোগাযোগ কৰি সিহঁতক দিয়া হ'ব আৰু ইয়াতে যোৱাকালি 21 জন বুলি শুনিছোঁ আৰু স্থানীয় মহিলা 2 জন আছিল আৰু বাকীবিলাক বাহিৰৰ আছিল বিহাৰৰ আধা আছিল আৰু ধুবুৰীৰ আধা আছিল কৰ্মচাৰী টোটেলটো 50 জন আছিল তাৰে নেগেটিভ পোৱা গৈছে আধা আৰু 21 জন মানে পজিটিভ পোৱা গৈছে কৰোণাৰ সোনাপুৰৰ পৰা নাৰায়ণ কৰৰ ৰিপৰ্ট নিউজ নেষ্ট